বহুত রোদ উপায় নাই সাউন্ড বার্ড হয়ে যাব গোটেই কলা কলা হয়ে যাব ও ডাঙর হয়েছে ধরি না জুতা তো লগত হেল্ল' এভৰিৱান নমস্কাৰ কুমৰক সুধুং আজি মুম্বাইত মোৰ ডে টু আজি ওলালোঁ মুম্বাই ফুৰিবলৈ আৰু আৰম্ভ কৰিছোঁ বেন্দ্ৰা ৰেলৱে ষ্টেচনৰ পৰা অ'টোত উঠি আমি গৈ আছোঁ এতিয়া ফুৰিবলৈ আৰু অ'টো ড্ৰাইভাৰ দাদাজনে কৈ আছে যে ৰাস্তাত গৈ থাকোঁতে আমি চেলিব্ৰিটিছৰ ঘৰবোৰ দেখা পাম তো আপোনালোকে ভিডিঅ'টো লাষ্টলৈ চাব গেলেক্সি এপাৰ্টমেণ্ট সালমান খানৰ ঘৰ তো চাই লওক আপোনালোকে আৰু আগলৈ গৈ থাকিলে বাকী চেলিব্ৰিটিছবোৰৰ ঘৰবোৰ দেখা পায় বুলি কৈছে শ্বাহৰুখ খান ৰেখা তো ড্ৰাইভাৰ দাদাজনে যেনেকৈ কৈ গৈছে তেনেকৈ আমি চাই গৈছোঁ আমি ইমান কনফাৰ্ম নহয় যে তেওঁলোকৰ ঘৰ হয় কিন্তু আমি দেখুৱাৰ লগে লগে মিলাই চাই যাম যে সঁচা হয়নে নহয় কাৰণ নিউজ পেপাৰ বা পৰ্টেল ভিডিঅ'বিলাকত দেখুৱায় তেওঁলোকৰ ঘৰবোৰ তো আপোনালোকে মেটচ কৰি চাব হয়নে নহয় এতিয়া গৈ আছোঁ চি লিংকিং ব্ৰিজ তাৰপৰা আমি যাম জুহু বীচ তাৰপিছত চাগে আমি ঘৰত যামগৈ মাৰ্কেট অলপ ইয়াতে চাইছিলোঁ কিন্তু নাপালোঁ চব ছোৱালী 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 ল'ৰাৰ একো নাই চব ছোৱালীৰে চব বস্তু এতিয়া গৈ আছোঁ ৰাজীৱ গান্ধী চি লিংক তো আমি চাই থাকোঁ ভিডিঅ'বোৰ ৰাতি চাগে ভাল লাগিলে হয় নাজানো ৰাতি ভাল লাগিলে দিনত ভাল লাগে কিন্তু আমি দিনতে আহিলোঁ ইয়াতো টোল আছে চব আপোনালোকে চবতে টোল আমি এতিয়া গৈ আছোঁ জুহু বীচ তো চাই থাকক আপোনালোকে আমি এতিয়া আহিছোঁ জুহু বীচ বহুত ধুনীয়া জেগা মানুহ বহুত গেডাৰিং হৈ আছে এই ৰদত কি কৰিছে মানুহবোৰ মই গম পোৱা নাই মই নানাম বুলি ভাবিছিলোঁ কিন্তু আহিছোঁ এতিয়া অলপ এডভেঞ্চাৰ কৰি যাওঁ ভাল লাগিছে মানুহবোৰ চাই ভাল লাগিছে ন তাতে থাকিবি নেকি দিন থাকি বহুত বেছি গৰম নামো নানামো এনেকৈ ভাবি আছোঁ আৰু এটা বীচ আছে এনেই পোৱা যায় পঢ়িবলৈ পঞ্চাছ টকা লয় ঘূৰাই দিব লাগে মই এতিয়া ফ্লিপ ফ্লপ চাগে চেণ্ডেল নানিলোঁ ড্ৰেছ ছেট চেঞ্জ কৰিলোঁ ইফালে আমাৰ দৰিণা খাই আছে তৰ্মৈ স্বৰূপ তৰমুজ আৰু তাই খাই আছে তাইও খেলিব অলপ পিছত তাৰপিছত দিগন্ত আৰু বায়ে প্ৰথমাৰিও গৈছে ইয়াৰ পিছত মই মাও চলাব যাম তো চাই থাকক বহুত ৰদ উপায় নাই চাউন বাৰ্ণ হৈ যাব গোটেই কলা কলা হৈ যাম তথাপি উপায় নাই আহিছোঁ যেতিয়া চাই যাওঁগৈ আকৌতো পটককৈ অহা নহ'ব কাম কাম আহ আহ আহিব নিদিবি
ফালে দিগন্ততে ফটো চাই আছে কি মারিলে বলি এই ফালে বাই আর দিগন্ত ফটো মানে এনেকৈ মারি দিয়ে কিন্তু এখনত 20 টাকা লয় উলাই নিদিয়ে কিন্তু রব রব কেটে পকে Jeep and Lady Pra, the family of the year. Please, guys.